everyone, welcome back to my channel. Moi Indira. মোৰ চেনেলত নতুন হয় তেন্তে welcome to my channel আৰু যদি আপোনালোকে মোৰ চেনেলটো আগৰ পৰাই চাই আছে then welcome back to my channel. যদি আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি থৈছে তেন্তে thank you so much আৰু যদি কৰা নাই তেন্তে প্লিজ কৰি দিয়কগে। তো আজি হ'ল অক্টোবৰ, তো মই আজি ভিডিঅ' এডিট কৰিবলৈ বহিছোঁ। তো মই আজি ভিডিঅ' এডিট কৰি মোৰ গোটেইখিনি হৈ গ'ল। সো মই ভাবিলোঁ মোৰ বাৰ্থডে ব্লগটো বহুত ডিলে হৈ গ'ল দিবলৈ, কাৰণ মোৰ বেক টু বেক বহুত কাম আহি গ'ল। মই পূজাৰ লগে লগে পূজা আছিলে, পূজাৰ লগে লগে বাৰ্থডে আছিলে, বাৰ্থডে লগে লগে মোৰ ঘৰ যাব লগা হ'ল, ঘৰৰ পৰা অহাৰ লগে লগে মোৰ এক্সাম আহিলে 4 তাৰিখে। তো মই এক্সাম দিবলৈ গ'লোঁ, এক্সামৰ পিছতে মোৰ গা বেয়া। তো এইবোৰক লৈ পেলাই মই ভিডিঅ' এডিট কৰিব পৰা নাছিলোঁ, মই এতিয়াহে ভিডিঅ' এডিট কৰিব পাৰিছোঁ। তো মই মোৰ বাৰ্থডেৰ লগত মই বিগিনিং মানে মোৰ ইণ্ট্ৰ' যোনটো মই তো এইখিনি মই কৰা নাছিলোঁ, এইখিনি মই কৰিব পৰা নাছিলোঁ কাৰণ সেইদিনাখন উৎপাত হৈ গৈছিলে। তো বিগিনিং বনোৱা নাই যেতিয়া মই ভাবিলোঁ মই আপোনালোকক কৈ দিওঁ যে মোৰ ভিডিঅ'টো কিয় দিবলৈ কিয় ডিলে হ'ল বা কিয় দেৰি হৈ গ'ল সেইটোও কৈ দিওঁ আৰু মই ইণ্ট্ৰ' ভিডিঅ' বনাই দিওঁ। তো মই বিগিনিং আৰু এণ্ডিঙো বনাই দিওঁ বুলি ভাবিলোঁ। চ' সেইকাৰণে মই আপোনালোকৰ আগত আজি আহিছোঁ। তো সেইটোৱে মই ভিডিঅ'টো আজি এডিট কৰি মই কাইলৈ পৰহিলে মানে আপোনালোকে পাই যাব, কাইলৈ পৰহিলে ভিতৰত দি দিম ভিডিঅ'টো। তো সেইটোৱে এডিট কৰি পেলাই দিম। সৰুকৈ ব্লগ বনাইছোঁ কাৰণ মই যিমান পাৰিছোঁ সিমান বনাইছোঁ। গোটেইখিনি যদি আপোনালোকে ভালকৈ চাবলৈও নাপায় তো আপোনালোকে বেয়া নাপাব, কাৰণ মই বাৰ্থডেটো এনজয় কৰি আছিলোঁ। চ' ঠিক আছে, আপোনালোকে ভিডিঅ'টো চাওক মই কি দিওঁ, কেনেকৈ কৰিছোঁ, কি কৰিছোঁ, এনজয় কৰিছোঁ সেইদিনাখন, বাছ সেইটোৱে। নহয় মানে তাত ভিতৰত Happy birthday to you.
বাৰ্থডে ডেকোৰেশ্যন দেখিছে তো চাওঁ আউটফিটযোৰ এইযোৰ হয় মই এইযোৰ লৈছোঁ নতুনকৈ আপোনালোকক মই কৈছিলোঁ আগৰ ভিডিঅ'ত যে মই নতুনকৈ ড্ৰেছ এযোৰ লৈছোঁ চ' মোৰ ড্ৰেছযোৰ হ'ল এইযোৰ এয়া মোৰ গোটেইকেইজনী লগৰ মোৰ ৰুমমেট হেপী বাৰ্থডে আৰু চব লগৰ আহিছে গোটেইকেইজনী আহিছে Oi. Hello everyone. friends to come over to dye my hair. It's not even the weekend, and I'm wearing that dress I can't afford. Giving life a new meaning without you there. Do some stupid shit, maybe get a tattoo. Bà Kanye, Get my
for new